চাকৰিটো পোৱাৰ কাৰণে বাৰু যথেষ্ট সুখী, কিন্তু মই যিটো ব্যৱসায় কৰি আছিলোঁ ইয়াতো মই বহুত আনন্দমনে কৰি আছিলোঁ। কিন্তু এতিয়া ইণ্টাৰভিউ দিছিলোঁ, এতিয়া আপোনাৰ ইমান নিকাকৈ হোৱাৰ কাৰণে পাইছোঁ চাকৰিটো, ভাল লাগিছে বহুত। ইয়াৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক বহুত ধন্যবাদ, ইমান নিকাকৈ চাকৰিটো, ইমান নিকাকৈ ইণ্টাৰভিউটো পতাৰ কাৰণে। পইচা মোৰ ভাল লাগিছে মনটো, তাক যে হেৰি পইচাও মই দিব নোৱাৰিলোঁ চাকৰিৰ কাৰণে, ইণ্টাৰভিউৰ কাৰণে, মই সেইটো কাৰণে মোৰ বেছি দুখ লাগিছে মনটো। আৰু ঘৰখনো সি মানে চেলুন দোকান এখন খুলি সি চলাই আছিলে, এতিয়া সি চাকৰিটো পোৱাৰ কাৰণে মই বহুত আনন্দ পাইছোঁ। চাকৰিটো পোৱাৰ কাৰণে বাৰু যথেষ্ট সুখী, কিন্তু মই যিটো ব্যৱসায় কৰি আছিলোঁ ইয়াতো মই বহুত আনন্দমনে কৰি আছিলোঁ। কিন্তু এতিয়া ইণ্টাৰভিউ দিছিলোঁ, এতিয়া আপোনাৰ ইমান নিকাকৈ হোৱাৰ কাৰণে পাইছোঁ চাকৰিটো, ভাল লাগিছে বহুত। ইয়াৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক বহুত ধন্যবাদ, ইমান নিকাকৈ চাকৰিটো, ইমান নিকাকৈ ইণ্টাৰভিউটো পতাৰ কাৰণে। পইচা মোৰ ভাল লাগিছে মনটো, তাক যে হেৰি পইচাও মই দিব নোৱাৰিলোঁ চাকৰিৰ কাৰণে, ইণ্টাৰভিউৰ কাৰণে, মই সেইটো কাৰণে মোৰ বেছি দুখ লাগিছে মনটো। আৰু ঘৰখনো সি মানে চেলুন দোকান এখন খুলি সি চলাই আছিলে, এতিয়া সি চাকৰিটো পোৱাৰ কাৰণে মই বহুত আনন্দ পাইছোঁ। চাকৰিটো পোৱাৰ কাৰণে বাৰু যথেষ্ট সুখী, কিন্তু মই যিটো ব্যৱসায় কৰি আছিলোঁ ইয়াতো মই বহুত আনন্দমনে কৰি আছিলোঁ। কিন্তু এতিয়া ইণ্টাৰভিউ দিছিলোঁ, এতিয়া আপোনাৰ ইমান নিকাকৈ হোৱাৰ কাৰণে পাইছোঁ চাকৰিটো, ভাল লাগিছে বহুত। ইয়াৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক বহুত ধন্যবাদ, ইমান নিকাকৈ চাকৰিটো, ইমান নিকাকৈ ইণ্টাৰভিউটো পতাৰ কাৰণে। পইচা মোৰ ভাল লাগিছে মনটো, তাক যে হেৰি পইচাও মই দিব নোৱাৰিলোঁ চাকৰিৰ কাৰণে, ইণ্টাৰভিউৰ কাৰণে, মই সেইটো কাৰণে মোৰ বেছি দুখ লাগিছে মনটো। আৰু ঘৰখনো সি মানে চেলুন দোকান এখন খুলি সি চলাই আছিলে, এতিয়া সি চাকৰিটো পোৱাৰ কাৰণে মই বহুত আনন্দ পাইছোঁ। চাকৰিটো পোৱাৰ কাৰণে বাৰু যথেষ্ট সুখী, কিন্তু মই যিটো ব্যৱসায় কৰি আছিলোঁ ইয়াতো মই বহুত আনন্দমনে কৰি আছিলোঁ। কিন্তু এতিয়া ইণ্টাৰভিউ দিছিলোঁ, এতিয়া আপোনাৰ ইমান নিকাকৈ হোৱাৰ কাৰণে পাইছোঁ চাকৰিটো, ভাল লাগিছে বহুত। ইয়াৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক বহুত ধন্যবাদ, ইমান নিকাকৈ চাকৰিটো, ইমান নিকাকৈ ইণ্টাৰভিউটো পতাৰ কাৰণে। পইচা মোৰ ভাল লাগিছে মনটো, তাক যে হেৰি পইচাও মই দিব নোৱাৰিলোঁ চাকৰিৰ কাৰণে, ইণ্টাৰভিউৰ কাৰণে, মই সেইটো কাৰণে মোৰ বেছি দুখ লাগিছে মনটো। আৰু ঘৰখনো সি মানে চেলুন দোকান এখন খুলি সি চলাই আছিলে, এতিয়া সি চাকৰিটো পোৱাৰ কাৰণে মই বহুত আনন্দ পাইছোঁ।